তে আহিছো বেসিমারিত মোর এজন বন্ধু কৃষক সাহিনুর আলম তেখতর মাকৈ খেতিত মানে এটা ইনসেক্টর সিমটম তেও নোটিস করিছে আর হেই কারণে মোক মাতিছে ফিল্ড টু ভিজিট করিবলৈ আর মই যেহেতু ঘরত আহিছো ঘরত হওয়ার কারণে মই ভাবিলো তেখতর ফিল্ডত অল ভিজিট করি আহু তো মই লতাখাটৰ পৰা বেসিমারিত আহিছো আজি তেওর ফিল্ডখন ভিজিট করবলৈ তো মই আহি কিনে চালো যে তেওর মাকৈ খেতিত প্রায় প্রত্যেকটি গছেই সেই ইনসেক্টর ইনফেস্টেশনত ভুগি আছে তো তো মই তেওর পৰাও কিবা জানিব খুজিম তো বন্ধু হক সাইনুর আলম তেখেতর মাকৈ খেতি তো আপোনালোকক মই জুম করে দেখাই দিম কেনেকুৱা ধৰণৰ সিমটম ইয়াত পরিলক্ষিত হৈছে এনেকুৱা ধৰণৰ টানেল প্ৰডিউচ কৰিছে ইনসেক্টে খাই কিনে আৰু কিছুমানতো স্ক্ৰেপিং কৰি গ্ৰীন পাৰ্টটো স্ক্ৰেপিং কৰি হোৱাইটিছ এপিয়াৰেন্স এটা দেখিবলৈ পাইছোঁ আমি তো ইয়াত মই লক্ষ্য কৰিছোঁ প্ৰায় প্ৰত্যেকটি গছতে এনেকুৱা ধৰণৰ ইনফেকশ্যন আহিছে তো মই মোৰ বন্ধু কৃষক সাহিনুর আলমৰ পৰা জানিব খুজিম আপুনি কিমান এরিয়া কিমান আপোনাৰ এহেক্টৰমান হ'ব মোৰ এরিয়া আচ্ছা তো আপোনাৰ খেতিটো বহুত মানে বহুত ইনফেস্টেশ্যন হৈছে ইনসেক্টৰ তো আপুনি কিবা মেডিচিনৰ কথা ভাবিছে নেকি এপ্লাই কৰিব বুলি মানে মই যেহেতু এগ্ৰিকালচাৰ লাইনত ইমান পঢ়া নাই তো মোৰ ফ্ৰেণ্ড সবে যে আপোনালোকে দেখা পাইছে মতিউৰ ৰহমান সুদূৰ লতাঘাটৰ পৰা বেসিমারি আহিছে তো তেওঁ এগ্ৰিকালচাৰ কৰি আছে তো মই তেওঁক আজি মাতিছোঁ মোৰ খেতিৰ অৱস্থাটো অলপ বেয়া মই চিন্তাত বহুত চিন্তিত মই তো তেওঁৰ পৰা আজি মই পৰামৰ্শ ল'ম যে কেনেকৈ এই বেমাৰটো মই ভাল কৰিব পাৰোঁ তেওঁ যাতে মোক মেডিচিনৰ নাম ক'ব সেইকাৰণে তাক মই মাতিছোঁ গতিকে মই আপোনাক এইকাৰণে মাতিছোঁ তো আপুনি অলপ চাই কেনে মোৰ মেডিচিনৰ নামটো কৈ দিয়ক কাৰণ নহ'লে মই বহুত চিন্তিত আছোঁ মোৰ বহুত টকা খৰচ হৈ গৈছে তো এইখিনি তো ঠিকে আছে আপোনালোকে গম পালে মোৰ কৃষক বন্ধু সাহিনুর আলমৰ মন্তব্য আৰু মই আপোনালোকক আৰু দেখুৱাবলৈ ট্ৰাই কৰিম কেনেকুৱা ধৰণৰ চিমটম ডেভেলপ হৈছে এই পাৰ্টটো চাব পাৰে এই পাৰ্টটো এই এনেকুৱা কেনেকুৱা অৱস্থা হৈ গৈছে পাৰ্টটোত টানেল কিমানটা যে হৈছে আপোনালোকে হিচাপ কৰিব নাপাব আৰু পাৰ্ট 50% খাই দিছে তো মানে অলমষ্ট অল দ্য লিভছ হেভ বিন ইনফেক্টেড উইথ দিছ ইনসেক্ট এই আপোনালোকে ইনসেক্টটো চাব পাৰিব এইটো ইনসেক্ট হয় এইটো ইনসেক্ট তো মোস্ট প্ৰবেবলি ইট ইজ ভিজিবল নাও আপোনালোকে চাব পাৰিব ইনসেক্টটো তো মই মোৰ বন্ধু কৃষক সাইনুর আলমৰ লগত অলরেডি ডিসকাস কৰিলোঁ তো আপুনি কিবা মেডিসিন দিব বুলি ভাবিছে নেকি হয় হয় আপুনি সাজেস্ট কৰি দিয়া তো আপুনি এটা ইনসেক্টিসাইড দিব পাৰে মনোক্রোটোফোস বুলি আছে মনোক্রোটোফোস আপোনাক মই নামটো লিখি দিম আপুনি দোকানত গলে পাই যাব এটো নেকি মেডি ই হয় মানে পাউডার হব নেকি না এটো আপোনাৰ ই হ'ব লিকুইড হ'ব লিকুইড হ'ব কিমান এটো ব্যৱহাৰটো কেনেকৈ হ'ব আপুনি স্প্ৰে কৰিব লাগিব আৰু আপোনাৰ কি বুলি কয় 1.5 লিটাৰমান লাগিব মনোক্রোটোফোস 1.5 লিটাৰ লাগিব আৰু 1 হেক্টৰত আপোনাৰ আনুমানিক 250 লিটাৰমান পানী লাগিব তো আপুনি টেংকি হিচাপত হিচাপ কৰি স্প্ৰে কৰি দিলে হৈ যাব এইটো মানে কেনেকুৱা দিনত দিব লাগিব ডাৱৰীয়া বতৰ বা ৰ'দৰ দিন এনেকুৱা কিবা আছে না আপুনি মানে দিনটো চাই দিব লাগিব যদি বৰষুণ হোৱাৰ সম্ভাৱনা থাকে তেনেকুৱা দিনত দিব নোৱাৰে আৰু নৰ্মেলি ইনচেক্টিচাইডবিলাক ৰাতিপুৱা সময়ত স্প্ৰে কৰিব লাগে তো তেতিয়া মানে বেছি ইফেক্টিভ হয় এই এইটো বহুতো ইউজ কৰাৰ কিমান দিন পিছত মানে ফলাফলটো দেখা পাম এতিয়া কথা হ'ল আপোনাৰ ক্ষেত্ৰত খেতিত তাৰমানে অলৰেডি যিহেতু ইনফেষ্টেশ্যনটো ছেভিয়াৰ হৈ গৈছে বহুতকেইটা অলমষ্ট চব গছে ইনফেক্টেড হৈ আছে সেইকাৰণে আপোনাৰ অলপ ৰিকভাৰ কৰোঁতে টাইম লাগিব বাট ঠিক হৈ যাব লাগে ৰিকভাৰ হৈ যাব হ'লে মোৰ অলপ চিন্তাটো দূৰ হ'ব হ'লে মই বহুত চিন্তিত ধন্যবাদ আপোনাৰ আশা কৰোঁ আপোনাৰ ঔষধে মোক ক্ষেত্ৰত হেল্প কৰিব নিশ্চয়